যদি আপোনাক সত্ৰুৱে আমনি কৰিছে সত্ৰৰ ফলত আপুনি যথেষ্ট অশান্তিৰ দিন কটাবলগীয়া আছে সত্ৰৰ কাৰণে আপুনি ক'ৰ্ট কাছাৰী পৰ্যন্ত যাবলগীয়া হৈছে ক'ৰ্ট কাছাৰীত সত্ৰৰ কাৰণে আপোনাৰ লটি ঘটি হৈছে চিঙো চিঙো আপোনাৰ কেছ আপোনাৰ শত্ৰুৰ কাৰণে ছিঙিব নোৱাৰে এনেকুৱা ধৰণৰ বিভিন্ন সমস্যা কেৱল শত্ৰুৰ কেছৰ সম্পৰ্কীয় পুলিচ কোৰ্ট কাছাৰী আদিতে আপোনাৰ শত্ৰু নহয় ঘৰতো যদি আপোনাৰ শত্ৰু হৈছে কেতিয়াবা আমাৰ গানমেই শত্ৰু হয় গতিকে তেনেকুৱা ধৰণৰ সকলো শত্ৰু নাশ কৰিব পাৰিব মাত্ৰ এটা উপায় এখন কাপোৰত মাত্ৰ বান্ধক এইকেইটা বস্তু আৰু নাম লওক শত্ৰুৰ চাওক আপোনাৰ শত্ৰু কেনেকৈ নাইকিয়া হৈ গৈছে নমস্কাৰ স্বাগতম জনাইছোঁ আপোনাক অসমীয়া ইউটিউব চেনেলটিলৈ এই চেনেলটিতে আমি দৈনন্দিন কিছুমান এনেকুৱা উপায় কৰোঁ যাৰ দ্বাৰা আমি জীৱনত ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হওঁ আমাৰ দুখ আমাৰ জীৱনৰ দুখ দুৰ্গতি নাশ কৰি আমি সফলতা কঢ়িয়াই আনিব পাৰোঁ আমাৰ ৰাশিৰ থকা নিগেটিভ এনাৰ্জিসমূহ দূৰ কৰি পজিটিভ এনাৰ্জীয়ে আমাৰ ৰাখি শক্তিশালী কৰিব পাৰোঁ এনেকুৱা উপায় মই দি থাকোঁ এই চেনেলটিতে যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'বচোন কাষত থকা বেলাইকণ টিপি থ'ব আৰু ভিডিঅ'খিনি দিয়াৰ লগে লগে তেতিয়া আপুনি ন'টিফিকেশ্যন পালে এই উপায়খিনি দিয়াৰ লগে লগে কৰিবলৈ সক্ষম হ'ব যিখিনি উপায় মই দিওঁ সেইখিনি আওশী একাদশী সূৰ্যগ্ৰহণ চন্দ্ৰগ্ৰহণ দেওবাৰ সোমবাৰ মংগলবাৰ বা যিকোনো কি বাৰত বা কেনেধৰণেৰে আমি কিছুমান উপায় কৰিব পাৰোঁ সেইখিনি মই সময়ে সময়ে আপোনালোকক প্ৰতিদিনে দিবলৈ যত্ন কৰোঁ আৰু সেইখিনি পাবলৈকে আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব লাগিব খুব বিশ্বাসেৰে যেতিয়া কামখিনি কৰিব খুব আস্থা সহকাৰে চাব আপুনি ফল হাতে হাতে পাব খুব কম সময়ৰ ভিতৰতে ঠিক তেনেকুৱা এটা উপায় মই আজি এই ভিডিওটি যিটো নেকি অতি সহজ আর যিকেইটা বস্তু দরকার হয় সেইকেইটা আমাৰ আমার ঘরতে আছে আনে করে দিলে নহব আপোনাৰ শত্ৰু আঁতৰাবলৈ আপোনাৰ যি ৰাশি তাক শক্তিশালী কৰিবলৈ রাশিত যদি আপনার ৰাহু শনিৰ প্ৰভাৱ পৰিছে সেইখিনি নাশ যি কৰ্ম কৰিব লাগিব সেয়া আপুনি নিজেহে কৰিব লাগিব কাৰোবাক মাননি দি দি কোনোবাই আপোনাৰ হকে কাম কৰিব সেয়া আপোনাৰ জীৱনত হাণ্ড্ৰেড পাৰ্চেণ্ট যে কাম কৰিব সেয়া আপুনি গেৰাণ্টি দিব নোৱাৰে যি আপুনি কৰিব মনৰ বিশ্বাসেৰে সেইখিনিহে আপোনাৰ জীৱনত প্ৰকৃততে কাম কৰিব আজি মই যিটো উপায় দিম সেইটো আপুনি নিজে কৰিবলৈ চেষ্টা কৰিব ইয়াৰ কাৰণেই আপুনি ল'ব এখন ৰঙা কাপোৰ আৰু লগতে ল'ব এটা হালধীয়া গুলি যিহেতু এই ৰঙা কাপোৰখনতে আমি বস্তু কেইপদ ৰাখিম যি কেইপদ বস্তু আমাৰ প্ৰয়োজন হ'ব আৰু কাপোৰখন দিয়াৰ পৰা ধৰি আপুনি বন্ধালৈকে যিখিনি শত্ৰুৱে আপোনাক আমনি কৰি আছে সেইখিনি শত্ৰুৰ নাম মনতে স্মৰণ কৰি যাব অমুক এনেকৈ ক'ব অমুক নাচ অমুক নাইকিয়া হ'ব লাগে তমুকৰ শত্ৰুতা মোৰ পৰা নাইকিয়া হ'ব লাগে অমুক আৰু তমুকৰ ঠাইত আপুনি শত্ৰুৰ নাম ল'ব এনেদৰে আপুনি তাতে দিব কেইটামান চাউল কেইটামান চাউল মানে আপোনাৰ হাতৰ মুঠিৰে এমুঠি চাউল দিব আৰু দিব আপোনাৰ তাতেই সাতটা জালুক জালুক হৈছে নকৰাত্মক শক্তি দূৰ কৰাৰ এক নম্বৰ বস্তু আৰু সেই চাউল আৰু জালুক আপুনি ধুনীয়াকৈ এটা টোপোলা বান্ধিব এই হালধীয়া গুলিটোত থকা সূতাৰ দ্বাৰা আৰু এটা কথা মনত ৰাখিব যিখিনি চাউল আপুনি দিব সেই ৰঙা কাপোৰখনত সেই চাউলখিনি কিন্তু এটাও ভগা চিগা চাউল যাব নোৱাৰিব আটাইকেইটা গোটা চাউল যাব লাগিব একদম নভগা নিচিনা একদমেই গোটা চাউল তেতিয়াহে কাম দিব তাৰপাছত এই কামটো কৰিবলৈ আপোনাক লাগিব শনিবাৰ বা মঙ্গলবাৰ শনিবাৰ বা মঙ্গলবাৰ এই দুটাবাৰৰ ভিতৰত যিকোনো এটা বাৰ বাচি ল'ব আপুনি যিকোনো বাৰতে আপুনি কৰিব পাৰিব আৰু আপোনাৰ এই টোপোলাটো নি আপোনাৰ ঘৰৰ যিকোনো এটা চুকত আঁৰি থৈ দিয়ক এনেকুৱা চুকত আঁৰি থৈ দিব যাতে তাতে আপোনাৰ চাউলকেইটা আৰু জালুককেইটাত যাতে একো পোক পৰুৱা লাগিব নোৱাৰে একদমেই সুন্দৰকৈ ওলমি থাকে তেনেকুৱা ধৰণেৰে আপুনি ওলমাই ৰাখিব তাতে আপোনাৰ যেনেকৈ সেই টোপোলাটো ৰ'দত শুকাব বতাহত শুকাব ঘৰৰ ভিতৰতে যিহেতু আপুনি ওলমাই ৰাখিছে তেতিয়া আপোনাৰ শত্ৰু ঠিক তেনেদৰে আপোনাৰ জীৱনৰ পৰা আঁতৰি যাব আৰু এটা উপায় দিছোঁ যিটোকে আপুনি সহজ বুলি ভাবে সেইটোকে কৰিব এখন বগা কাগজ ল'ব একদমেই একো নেলিখা কোকা কাগজ এখন ল'ব তাতে আপুনি নভগা নিচিগা একদমেই গোটা চাউল আপোনাৰ হাতৰ মুঠিৰে এমুঠি সেই বগা কাগজখনত ৰাখিব আৰু চাউলখিনি ৰখাৰ আগতেই আপুনি মই যে কৈছিলোঁ গোসাঁই ঠাইত আপুনি হালধি ৰাখিব লাগে বুলি যদি আপুনি ৰাখিছে আপোনাৰ পূজা থলীত তেতিয়াহ'লে সেই হালধি ল'ব বা সেন্দুৰ ল'ব সেন্দুৰো ৰাখিবলৈ কৈছোঁ মই আৰু গোঁসাই ঠাইত আপোনাৰ পূজাঘৰত থকা যদি চাউল ৰাখিবলৈ আপুনি অভ্যাস কৰিছে তেতিয়াহ'লে সেই চাউল ল'ব আৰু গোঁসাই ঠাইত যিকেইটা পূজা নম পূজাঘৰত যিকেইটা চাউল ৰাখিব আপুনি উপায়ৰ কাৰণে সেই চাউলকেইটা সদায় নভগা নিচিগাহে ল'ব লাগিলে আপুনি চালনী এখনেৰে চালি ওপৰত থকা গোটা চাউলকেইটা একদমেই নভগা নিচিগা চাউলকেইটা মানে টেমা এটাত ভৰাই আপুনি পূজা স্থানত ৰাখিব যদি আপোনাৰ পূজা স্থানত থকা বস্তু হয় তেতিয়াহ'লে খুব ভাল যদি নাই তেতিয়াহ'লে আপুনি আজিৰ পৰা ৰাখিবলৈ আৰম্ভ কৰিব আৰু নতুনকৈ আপুনি ঘৰৰেই ল'ব আৰু হালধিৰ বা সেন্দুৰেৰে আপুনি সত্ৰৰ নাম লিখিব যদি আপোনাৰ হালধি বা সেন্দুৰে লিখিবলৈ নোৱাৰে আপুনি এটা কাম কৰিব পাৰে পেন চিয়াঁহী পেন যিবোৰ থাকে তাতে আপুনি হালধি মিহলোৱা পানী ভৰাই সেই পেনটোৱে লিখিব লাগে আপুনি ধৰিব পাৰিছে নাই বা জিলিকিছে নাই সেইটো বাদ দিয়ক আপুনি নামটো স্পষ্টকৈ লিখিলেই হ'ল জিলিকক নিজিলিকক সেইটো পিছৰ কথা নামটো লিখক আৰু ধুনীয়াকৈ অকণমান দেৰি শুকাবলৈ দিয়ক তাৰপাছত আপুনি তাতে চাউলকেইটা দিয়ক দি টোপোলা বান্ধক বান্ধি আপোনাৰ ঘৰৰ বাহিৰত আপোনাৰ বাউণ্ডেৰীৰ ভিতৰতো কৰিব পাৰে বাহিৰতো কৰিব পাৰে হাতত এফাল বা এটা নেমু লৈ যাব তাৰপাছত এটা গাঁত সান্দিব আৰু সেই যে চাউলৰ যিটো টোপোলা আপুনি কাগজেৰে বান্ধিলে শত্ৰুৰ নাম লিখি তাতে সেইটো আপুনি মাটিত পুতিব সেই গাঁতটোত পুতি ধুনীয়াকৈ ওপৰৰ পৰা সত্ৰৰ নাম উচ্চাৰণ কৰি যিখিনি শত্ৰু আপোনাৰ জীৱনৰ পৰা আঁতৰিব লাগে ক'ৰ্ট কাছাৰীত যদি আপুনি বিফল হৈ আছে সেই শত্ৰুৰ যদি আপুনি বৈশ্যতা স্বীকাৰ কৰোৱাব বিচাৰে সেই সত্ৰৰ নাম ল'ব এনেকুৱা ধৰণৰ বিভিন্ন শত্ৰ নাম লৈ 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 আপুনি নেমু টেঙাটো চেপি সম্পূৰ্ণকৈ চেপি দিব তাৰপাছত মাটি দি পুতি থৈ গুচি আহক চাওক আপুনি কেনেদৰে ইয়াৰ প্ৰমাণ হাতে হাতে পাব কেৱল লাগিব আপোনাক বিশ্বাস বিশ্বাসৰ অবিহনে কিন্তু আপুনি একো কৰিব নোৱাৰিব মই বাৰে বাৰে কওঁ বিশ্বাস আৰু আস্থাৰ ওপৰতে আমাৰ এই আধ্যাত্মিক বস্তুখিনি নিৰ্ভৰশীল গতিকে আপোনালোকে যদি বিশ্বাস আনিব নোৱাৰে নকৰিব এই কাম কাৰণ আপোনাৰ কষ্ট অথলে যাব ভিডিঅ'টি যদি ভাল লাগিল এটা লাইক কৰিব চেনেল দিও ছাবস্ক্ৰাইব কৰিব কাৰণ এনেকুৱা ভিডিঅ'বোৰে যিহেতু মই দি থাকোঁ আৰু কোনে কি উপায় কৰি লাভ কৰিছে ভাল ফল সেয়াও মোক কমেণ্টত জনাবলৈ নাপাহৰিব পুনৰ লগ পাম আজিলৈ আহোঁ নমস্কাৰ